তোজাই নচৰ কি খবৰ তোমালোকৰ? আশা কৰোঁ তোমালোকে সকলোৱে ভালে আছা আৰু আগলৈকে ভালে থাকিবা। তো এইকেইদিন মই অলপ বেলেগ ধৰণৰ ভিডিঅ' বনাই আছিলোঁ, মানে চাকৰি ক্ষেত্ৰত তেনেকুৱা ভিডিঅ' বনোৱা নাছিলোঁ আৰু, অলপ ডিফেন্সৰ লাইনৰ ভিডিঅ' হয়, তথাপিতো মানে মই SSG দি বা অসম কামাণ্ডো অসম পুলিচৰ তেনেকুৱা ভিডিঅ' বনোৱা নাছিলোঁ। কিন্তু তথাপিতো তোমালোকৰ কমেণ্টবিলাক দেখি আছোঁ যে চবেই খালি SSG কথাই সুধি আছে, দাদা SSG আমি কোনখন কিতাপ পঢ়িলে ভাল হ'ব, কেনেকুৱা ধৰণৰকৈ তুমি SSG পৰীক্ষা দিছিলা। তো তেনেকুৱাকৈ আজিও তেনেকৈ কমেণ্টবিলাক তেনেকুৱাই আহি আছে। সেইটো কাৰণে মই ভাবিলোঁ যে SSG ওপৰত এটা ভিডিঅ' বনাওঁ যে কোনখন কিতাপ পঢ়িব লাগিব বৰ্তমান সময়ত। তো আমাৰ কেইজনমান ছাবস্ক্ৰাইবাৰে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিছিলে যে দাদা আমাক ভাল কিতাপৰ লিংক এটা দিয়া, যিখন কিতাপ পঢ়িলে SSG অলপ সুবিধা হ'ব। তো কেইদিনমান আগত এখন কিতাপ যেতিয়া মানে অনলাইনত এভেইলেবল নাছিলে, তেতিয়া মই সিহঁতক বেলেগ এখন লেটেষ্ট মডেল এটা দিছিলোঁ চাবৰ কাৰণে, কিন্তু সেইখনো বেয়া নহয়, সেইখন কিতাপো ভাল। তথাপিও তোমালোকে এখন কিতাপ যদি পঢ়ি হ'ল, তেতিয়াহ'লে এখন কিতাপো বাই কৰি ল'লো বা এখন কিতাপৰ পৰা অলপ নতুন নতুন কিবা পাবা অলপ। আৰু বহুতখিনি ল'ৰা ছোৱালীয়ে সুধি আছিলে দাদা সেই এক্সামিনেশ্যন যদি অসমীয়া ধৰে অসমীয়া কিতাপ আমি ক'ত পাম? তো মোক এক্সট্ৰাকৈ পাৰ্চনেলি মেছেজো কৰিছিল আৰু দুজনমানৰ তাত মোৰ নাম্বাৰ আছিলে, তো সিহঁতক ফোন কৰিব খুজি আছিলে দাদা সেই অসমীয়া কিতাপ পোৱা কিবা এটা লিংক দিয়া, ক'ত পাম অসমীয়া কিতাপ? অনলাইনত নাই, এমেজনতো নাই, ফ্লিপকাৰ্টতো নাই। তো মই আগতে এটা লিংক দিছিলোঁ, তাত দুখনমান কিতাপ এভেইলেবল আছিলে, তো সেইকেইখন বিক্ৰী গ'ল চাগে, এতিয়া নট এভেইলেবল দেখায়। তো চোৱা, অসমীয়া কিতাপ তেনেকৈ পোৱা নাযায়, বাই চান্স কেতিয়াবা ক'ৰবাত কিতাপৰ দোকানত পাব বা, কিন্তু নতুন নহয়, পুৰণা কিতাপ পাবা। সেইটো কাৰণে তোমালোকে হিন্দী কিতাপে পঢ়িবৰ কাৰণে চেষ্টা কৰা, হিন্দী অসমীয়া একে, বুজিবহে লাগে, গম পাবা না উত্তৰটো কোনটো, অসমীয়াতে উত্তৰটো আহিব, উত্তৰটো টিক কৰিলেই হ'ল। তো হিন্দী কিতাপে পঢ়া এতিয়ালৈকে। তো আৰু এজন ল'ৰাই কমেণ্ট কৰিছিলে দাদা সেই আমি যদি এক্সামিনেশ্যনটো দিব গ'লে যদি মেথছ যদি এটা টাচে নকৰোঁ, কি আমাক SSC ফালৰ পৰা ফেল কৰাই দিব নেকি? তো ফেল কৰাই নিদিয়ে। যদি তোমাৰ যিটো ছাবজেক্ট তোমাৰ বহুত টান লাগে, তেতিয়াহ'লে তুমি সেইটো ছাবজেক্ট বাদ দিব পাৰা। যদি তোমাৰ মেথছটো বা বিশেষকৈ মেথছ আৰু ৰিজনিংটো আমাৰ বহুত বেছি টান যেন লাগে, তেতিয়াহ'লে তুমি অকল জেনেৰেল নলেজ বা গ্ৰামাৰখিনি কৰিব পাৰা। তোমাৰ যদি জেনেৰেল নলেজ যদি 20টাও যদি শুদ্ধ হয়, গ্ৰামাৰো যদি 20টাও যদি শুদ্ধ হয়, তো 100% তোমাৰ চাকৰি হ'বই, কাৰণ তোমাৰ 80 মাৰ্কছ আহি যাব। তো তেনেকৈ তোমাৰ যিটো ছাবজেক্ট তোমাৰ বহুত বেছি টান যেন লাগে, তো সেইটো ছাবজেক্ট তুমি নপঢ়িলেও হৈ যাব, বা তুমি সেইটো টাচ নকৰিলেও হৈ যাব, সেইটো পৰীক্ষা নিদিলেও হৈ যাব, তেনেকৈ পাছ কৰিব পাৰিবা। কিন্তু মোৰ ফালৰ পৰা আৰু তেনেকৈ কৰিব নালাগে, চব পঢ়িব লাগে। ধৰি লোৱা তুমি ৰিজনিং অকণমানো চোৱাই নাই, অকল জেনেৰেল নলেজ মেথছ আৰু হেৰি গ্ৰামাৰৰ আশাতে গ'লা, পৰীক্ষাত দেখিলা যে এটাও কমন অহাই নাই তাত, তেতিয়া কি কৰিবা তুমি? যদি ৰিজনিং পঢ়ি গ'লা হয়, ৰিজনিং কিবা এটা পাৰিলা হয়, কিবা এটা লিখি কিনে পাছ কৰিব পাৰিলা হয়, তো সেইটো কাৰণে চব পঢ়িবা অলপ অলপ এনেকৈ। তো যদি তোমাৰ নিজৰ ওপৰত কনফিডেঞ্চ আছে, মই বোলে ৰিজনিংখিনি বহুত ভালকৈ কৰিম আৰু গ্ৰামাৰখিনি ভালকৈ কৰিম, আৰু জেনেৰেল নলেজটোতো ক'ব আহে নিজে গমেই নাপাওঁ, তো তেনেকৈ যদি মেথছটো যদি নালাগিব বিচাৰা বা নিজৰ ওপৰত যদি কনফিডেঞ্চ আছে, তো তেনেহ'লে তুমি এটা ছাবজেক্ট বাদ দিব পাৰা, মেথছটো তেনেকৈ বাদ দিব নালাগে, তথাপিতো চেষ্টা কৰিবা, যদি পাৰা পঢ়া, যদি নোৱাৰা এটা বাদ দিয়া। তো যদি ভালকৈ পঢ়ি আছা, এই কিতাপখনো বায়া কৰি লৈ লোৱা, এই কিতাপখনো তোমালোকে অলপ তাব কিবাখিনি চোৱা, আৰু যদি কষ্ট কৰি আছা না সঁচাকৈ, যদি মন পুতি ভালকৈ পঢ়ি আছা, তেনেহ'লে অহা বছৰ তোমালোকৰ চাকৰি হৈ যাব আৰু তোমালোকে ডিফেন্সৰ লাইফত আহিবৰ কাৰণে সুবিধা এটা পাবা। এইকেইদিনে তোমালোকৰ হাতত টাইম আছে, ফাৰ্ষ্ট ষ্টেপটো পাৰ কৰিবৰ কাৰণে আৰু বেছিদিন নাই, ফেব্ৰুৱাৰী মাহত, কাৰণ কম্পিউটাৰ টেষ্টটো হৈ যাব, সেইটো তোমালোকৰ ফাৰ্ষ্ট ষ্টেপ। তাৰপিছত ছেকেণ্ড ষ্টেপটো হ'ব তোমালোকৰ ফিজিকেল, যিটো 5 কিলোমিটাৰ ৰানিং কৰিব লাগিব, আৰু থাৰ্ড ষ্টেপটো হ'ল মেডিকেলটো। এই 3টা ষ্টেপ পাছ কৰিলে চাকৰি হৈ গ'ল আৰু, তাৰপিছত কোনে পায় আৰু। তো আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰোঁ। ভিডিঅ'টো যদি তোমালোকক কিবা অলপ হেল্পফুল লাগিছে বা তোমালোকৰ যদি ভৱিষ্যতলৈ ডিফেন্সৰ চাকৰি কৰিবলৈ মন আছে, তেনেহ'লে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবা। তো আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ। জয় হিন্দ, জয় ভাৰত।